এই ছটা অভ্যাসে আপোনাক ধনী হোৱাত বাধা দিয়ে। জানক কেনেকৈ মুক্তি পাব পাৰি। সকলোৱে বিচাৰে যে তেওঁ হাতত বহুত টকা হওক, ডাঙৰ ঘৰ, গাড়ী আদি হওক, কিন্তু মনত ৰাখিব যে ধনী হ'বলৈ হ'লে কঠোৰ পৰিশ্ৰমৰ লগতে স্মাৰ্ট ষ্টেজিও প্ৰয়োজন। ইয়াৰ সমান্তৰালকৈ কিছুমান অভ্যাসৰ পৰাও মুক্ত হ'ব লাগিব। ইয়াৰ কাৰণ হ'ল আমি আনকি নাজানো আৰু অজানিতে আমাৰ কিছুমান বেয়া অভ্যাসে আমাক ধনী হোৱাত বাধা দি আছে। সেই অভ্যাসবোৰ কি জানোৱা হওক। 1. আয়ৰ এটা উৎস। বহুত মানুহ কেৱল চাকৰিৰ ওপৰত নিৰ্ভৰশীল। এইটো ভুল নহয়, কিন্তু অধিক টকা উপাৰ্জন কৰিব বিচাৰিলে উপাৰ্জনৰ এটা উৎসই কাম নকৰে। আপুনি একাধিক উৎস বিচাৰিব লাগিব, এইটো যাতে ব্যৱসায়টো কেতিয়াবা স্থবিৰ হৈ পৰে বা চাকৰি হেৰুৱাই পেলায়, তেন্তে আপোনাৰ হাতত এটা বেকআপ কৌশল থাকে। যেনে কোনো পাৰ্শ্ব ব্যৱসায়, ভাড়াৰ সম্পত্তি বা তেনে কোনো উৎস যিটো বেয়া সময়ত উপযোগী হ'ব পাৰে আৰু ভাল সময়ত ই অতিৰিক্ত উপাৰ্জন দিব। 2. দৰমহাৰ আলোচনাত ব্যৰ্থতা। বহুতে নিজৰ দৰমহা আলোচনা কৰিবলৈ অক্ষম হৈ যি প্ৰস্তাৱ দিয়া হয় তাত সন্মতি দিয়ে। প্ৰায় প্ৰথম চাকৰিটোত এনেকুৱা হয়, কাৰণ চাকৰিটো পোৱাত অগ্ৰাধিকাৰ দিয়া হয় যাতে অভিজ্ঞতা লাভ কৰিব পৰা যায়। একে সময়তে এনে কিছুমান মানুহ আছে যিয়ে অভিজ্ঞতা সংগ্ৰহ কৰিও দৰমহাত আলোচনা কৰিবলৈ সক্ষম নহয়। এই অভ্যাস আপোনাৰ অগ্ৰগতিত এক ডাঙৰ বাধা। যদি আপোনাৰ দক্ষতা আৰু অভিজ্ঞতাৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে আৰু আপুনি জানে যে আপুনি যি দৰমহা পাইছে সেয়া আপোনাৰ প্ৰতিভা অনুসৰি নহয়, তেন্তে নিশ্চিতভাৱে দৰমহাৰ ওপৰত আলোচনা কৰক। যিদৰে গৈ আছে তেনেকৈ গৈ থাকক। প্ৰায় দেখা গৈছে যে কেৰিয়াৰৰ আৰম্ভণিতে মানুহৰ মনত বহুত উৎসাহ আৰু প্ৰেৰণা থাকে। মানুহে নিজৰ পদবী, দৰমহা আদিক লৈ চিন্তা কৰে আৰু কেইবছৰমানৰ পাছত এই উৎসাহ ক'ৰবাত হেৰাই যায়। মানুহে এই চিন্তাধাৰা গ্ৰহণ কৰে, যিদৰে আছে তেনেকৈ যাবলৈ দিয়ক, নতুবা নতুন একো নকৰিব বা নিশিকিব। তেওঁলোকেও কেৱল থিতাপি ল'বলৈহে নিজৰ কাম কৰিবলৈ আৰম্ভ কৰে। এই অভ্যাসে ধন সম্পত্তিৰ ক্ষেত্ৰত এক ডাঙৰ বাধাৰ সৃষ্টি কৰে। পৰিস্থিতিৰ লগত আপোচ নকৰি পৰিস্থিতি সলনি কৰাৰ চিন্তা আৰু নতুন কিবা এটা শিকিবলৈ কৰা হেঁপাহ আপোনাকে ধনী হোৱাৰ দিশত আগুৱাই লৈ যায়। 4. নিজৰ মাজত বিনিয়োগ নকৰিব। আপুনি ষ্টক, ৰিয়েল এষ্টেট বা আন বস্তুত বিনিয়োগ কৰে, কিন্তু আটাইতকৈ ভাল বিনিয়োগ হ'ল নিজৰ ওপৰত বিনিয়োগ কৰা, অৰ্থাৎ নিজকে ভাল কৰিবলৈ। ইয়াৰ বাবে আপুনি অধিক জ্ঞান আহৰণ কৰিব লাগিব, অধিক দক্ষতা আহৰণ কৰিব লাগিব আৰু অভিজ্ঞতা বৃদ্ধি কৰিব লাগিব। যেতিয়া আপোনাৰ মাজত এই সকলোবোৰ গুণ থাকিব, তেতিয়া আপুনি আপোনাৰ নিয়োগকৰ্তা বা ব্যৱসায়ৰ বাবে অধিক মূল্যৱান হৈ পৰিব। লগতে দক্ষতা বৃদ্ধিৰ লগতে একেলগেই নিজৰ ওপৰত আত্মবিশ্বাস বাঢ়িব। 5. এটা লক্ষ্যত ৰৈ যাওক। জীৱনত এটা লক্ষ্য ৰাখি তাক লাভ কৰিবলৈ চেষ্টা কৰি থকাটো জৰুৰী, কিন্তু লক্ষ্যত উপনীত হোৱাৰ পিছত ৰৈ যোৱাটো ভুল। জীৱনত নিৰন্তৰ অগ্ৰগতি লাভ কৰিবলৈ এটা লক্ষ্য সম্পূৰ্ণ কৰাৰ পিছত আন এটা লক্ষ্য নিৰ্ধাৰণ কৰক। তৃতীয়টোৰ পিছত এটা নিজকে ৰৈ যাবলৈ নিদিব আৰু লক্ষ্যত উপনীত হ'বলৈ চেষ্টা নকৰিব। 6. আপোনাৰ টকাৰে একো নকৰিব। বহু সময়ত মানুহে কেৱল নিজৰ সঞ্চিত ধন বেংকত থৈ যায়, ক'তো বিনিয়োগ নকৰে। আপোনাৰ মূলধনৰ পৰা অধিক লাভ আদায় কৰিবলৈ চেষ্টা কৰিলে ভাল হ'ব। ষ্টক বা মিউচুৱেল ফাণ্ড আদিত বিনিয়োগ কৰিব পাৰে। ইয়াৰ উপৰিও বিকল্পও আছে। এই ধন আপুনি নিজৰ উন্নতিৰ বাবেও ব্যৱহাৰ কৰিব পাৰে, যেনে শিক্ষাৰ ক্ষেত্ৰত বা নিজৰ দক্ষতা বৃদ্ধিৰ বাবে।